পৰৱৰ্তী খবৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ আজি গুৱাহাটীত আছে দিনজোৰা কাৰ্যসূচী পুৱাই শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত আছে প্ৰাক্তন আলফা সদস্যৰ পুনৰ সংস্থাপন পুঁজি মুকলি অনুষ্ঠান এই অনুষ্ঠানত ভাগ লোৱাৰ পাছতে আছে বহুকেইটা প্ৰকল্প মুকলি অনুষ্ঠান আজি মহানগৰীত মুখ্যমন্ত্ৰীৰ বিকাশৰ যাত্ৰাৰে 640 কোটি টকা প্ৰকল্পৰ উদ্বোধন কৰিব মুখ্যমন্ত্ৰীয়ে পূৰবী দুগ্ধ প্ৰকল্পৰ সম্প্ৰসাৰণ প্ৰকল্পৰ মুকলিৰে আৰম্ভ হ'ব মুখ্যমন্ত্ৰীৰ প্ৰকল্প উদ্বোধনী কাৰ্যসূচী 49 কোটি টকা ব্যয় সাপেক্ষে পূৰবী দুগ্ধ প্ৰকল্পৰ সম্প্ৰসাৰণ কৰা হৈছে ইয়াৰ পাছতে 112 কোটি টকা ব্যয়েৰে নিৰ্মাণ কৰা কৰ ভৱনত উন্নত কৰ ব্যৱস্থাপনা মুকলি কৰিব আজি উদ্বোধন কৰিব ৰাজ্যিক কৰ্কট প্ৰতিষ্ঠান 395 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা হৈছে ৰাজ্যিক কৰ্কট প্ৰতিষ্ঠান অত্যাধুনিক সা সুবিধা উপলব্ধ হোৱাকৈ গঢ়ি তোলা হৈছে ৰাজ্যিক কৰ্কট প্ৰতিষ্ঠানখন Riyarikote Homo Hole, good morning 18 opera vidailwar, contact Biroti Pisote Luehim, Druto Hongbat.